আজি মই বনাবলৈ লৈছোঁ লোকেল মুৰ্গী বাঁহৰ গাজ দি। তাৰ কাৰণে প্ৰথমে এই কুকাৰত পানী অলপ দি গাজখিনি মই ভালকৈ বাঁহৰ গাজখিনি মিহিকৈ কাটি ল'লোঁ আৰু সেইখিনি অকণমান তাতে নিমখ দিলোঁ। নিমখ অকণ দি পেলাই ভালকৈ সিজাই ল'লোঁ। সিজোৱাৰ পিছত সেইখিনি চাকি থৈ দিলোঁ। পানীখিনি চাকি দিলোঁ আৰু এয়া মই নহৰু আদা পিচি লৈছোঁ আৰু এইখিনি গাজ টেঙাখিনি চাকি লোৱা, আলু কাটি লৈছোঁ, পিঁয়াজ কাটি লৈছোঁ। এয়া গোটেইখিনি মছলা, জিৰা আৰু ধনিয়া তেলতে মই তেজপাত দুটা দি পেলাই অকণমান দালচেনি দি পেলাই পিঁয়াজখিনি মই ভাজি ল'লোঁ। অকণমান ৰঙচুৱা হোৱালৈকে ভাজিম। ইয়াতে অকণমান দিলোঁ নিমখ, আৰু অকণমান দিলোঁ হালধি। ভালকৈ অকণমান ৰঙা হোৱাকৈ ভাজিছোঁ। অকণমান ৰঙচুৱা হওঁতে তাতে মই মছলাখিনি দি দিছোঁ। জিৰা, ধনিয়া, অকণমান কাশ্মীৰী জলকীয়া গুড়া, নহৰু আদা যিখিনি খুন্দি থৈছিলোঁ থেতেলিয়াই গোটেইখিনি দি দিছোঁ আৰু এয়া অকণমান ৰঙচুৱা হোৱালৈকে ভাজিলোঁ। ইয়াতে মই যিখিনি চাকি থৈছিলোঁ বাঁহৰ গাজ টেঙাখিনি মই যিটো সিজাই পেলাই চাকি থৈছিলোঁ, প্ৰথমে আলুকণ দি দিছোঁ আৰু তাতে মাংসখিনি দি দিছোঁ। মই অকণমান ভাজি থৈছিলোঁ মাংসখিনিও আৰু সেইখিনিও একেলগে দি মই ভাজি আছোঁ। আলু আৰু মুৰ্গী মাংসখিনি ধুনীয়াকৈ সিজিছে আৰু এতিয়া মই অকণমান ভালকৈ সিজিব দিছোঁ। ইফালে পানীও গৰম কৰি থৈছোঁ। এতিয়া তাতে মই সিজাই থোৱা বাঁহৰ গাজখিনি দি দিছোঁ। সিজাই পেলাই যিখিনি মই চেকি থৈছিলোঁ সেইখিনি ওপৰৰখিনি মই দি দিছোঁ। অলপ সিজাই থোৱা আছে কাৰণে ইয়াত বেছি নালাগিব, বেছি সময় নালাগিব আৰু মই ধুনীয়াকৈ গোটেইখিনি লৰাই অকণমান মছলাখিনি বাঁহৰ যিখিনি গাজ সেইখিনি সোমাবৰ কাৰণে অকণমান আকৌ ভাজি ল'লোঁ ভালকৈ। বহুত ধুনীয়া গোন্ধটোতে একেবাৰে খাওঁ খাওঁ লাগি গৈছে। বহুত ধুনীয়া হয়। বাঁহৰ গাজটো খোৱা এনেও ভাল আৰু মই ভালকৈ এইখিনি দিয়া দেখিছে, এইখিনি ধুনীয়াকৈ ঢাকি দিলোঁ। আকৌ ভাজিছোঁ মানে যেতিয়ালৈকে মাংসটো ভাজ নাখায়, আলুখিনি নিসিজে আৰু গাজ টেঙাখিনিৰ ৰংটো সোমাই নাযায়, বাঁহৰ গাজখিনিত যেতিয়া মছলাৰ ৰংটো সোমাব তেতিয়ালৈকে ভাজি থাকিব লাগিব। সেইখিনি ভাজি আছোঁ আৰু এতিয়া মই অকণমান গৰম পানী দি দিছোঁ। বহুত বেছি পানীও নিদিওঁ, অকণমান থপথপীয়া হ'ব সেইকাৰণে অলপ পানী দিছোঁ। অলপ পানী দি মই অলপ লৰাই দিছোঁ। দি পেলাই আকৌ মই ঢাকনাখন মাৰি দিছোঁ যাতে আৰু ধুনীয়াকৈ পানীটো অকণমান বহিব আৰু তেতিয়া টেষ্ট হ'ব। ঢাকনাখন মাৰি অকণমান সিজিব দিলোঁ। এয়া মোৰ তৰকাৰীখিনি হৈয়ে গৈছে। তাতে মই অকণমান মান ধনিয়া কাটি দিছোঁ। মান ধনিয়া গোন্ধটো বহুত ভাল লাগে আৰু দুটা মই শুকোৱা জলকীয়া দুটাও দি দিছোঁ। এয়া মোৰ বাঁহৰ গাজ আৰু মুৰ্গী মাংসৰ তৰকাৰীকণ হৈ গ'ল। খুব ধুনীয়া লাগিছে।